টাইমেটো দর্শকসকলৰ বাবে এক গুৰুত্বপূৰ্ণ খবৰ। কাছাৰত এক ভয়ংকৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে। পাহাৰৰ টিলাত অট্টালিকা নিৰ্মাণ কৰি আছিল আৰু অট্টালিকা নিৰ্মাণ কৰি থকা অৱস্থাতে খহি পৰে পাহাৰৰ বৃহৎ অংশ আৰু সেই বৃহৎ অংশ খহি পৰাৰ ফলত মাটিত পুত গৈছে পাঁচজনকৈ শ্ৰমিক। সবিশেষ জনাইছো এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলৰ বাবে কাছাৰৰ লক্ষীপুৰত ভয়ংকৰ ভূমিস্খলনৰ ঘটনা। পাহাৰৰ টিলাত বিল্ডিং নিৰ্মাণ কৰি থাকোঁতে খহি আহে পাহাৰৰ মাটিৰ অংশ। পাহাৰৰ বৃহৎ অংশ খহি অহাৰ ফলত পুত গৈছে পাঁচজনকৈ শ্ৰমিক। স্থানীয় লোকে অভিযান চলাই উদ্ধাৰ কৰিছে এই পৰ্যন্ত তিনিগৰাকীকৈ শ্ৰমিকক। ভূমিস্খলনৰ ফলত এজন শ্ৰমিকৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে। কাছাৰৰ লক্ষীপুৰৰ পৰা এক খবৰ আহি পৰিছে, ভয়ংকৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ চলাইছে উদ্ধাৰ কাৰ্য। বৰ্তমানেও মাটিৰ তলত পুত গৈ আছে আন এজন শ্ৰমিক। কাছাৰৰ লক্ষীপুৰত এই ভয়ংকৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হয়। ঘটনা সংঘটিত হোৱাৰ পাছতে আতংকিত হৈ পৰিছে অঞ্চলবাসী। কিছু দৃশ্যাংশ দেখাবলৈ চেষ্টা কৰিছোঁ। এয়া কাছাৰৰ লক্ষীপুৰৰ দৃশ্যাংশ। পাহাৰৰ টিলাত অট্টালিকা নিৰ্মাণ কৰি আছিল আৰু অট্টালিকা নিৰ্মাণ কৰি থকাৰ অৱস্থাতেই পাহাৰৰ এটা অংশ খহি পৰে, যাৰ ফলত মাটিত পুত যায় পাঁচজনকৈ শ্ৰমিক। সেই অট্টালিকাত কাম কৰি থকা পাঁচজনকৈ শ্ৰমিক মাটিত পুত যায়। আৰু ঘটনাৰ মাজতে জানিব পৰা গৈছে এজন শ্ৰমিকৰ মৃত্যু হৈছে, তিনিজনক উদ্ধাৰ কৰিছে যদিও আন এগৰাকী শ্ৰমিকক এই পৰ্যন্ত উদ্ধাৰ কৰিব পৰা হোৱা নাই। ইতিমধ্যে ঘটনাস্থলী আৰক্ষী উপস্থিত হৈছে, উপস্থিত হৈ উদ্ধাৰ কাৰ্য চলাইছে বুলি জানিব পৰা গৈছে। বৰ্তমানেও মাটিৰ তলত পুত গৈ আছে আন এজন শ্ৰমিক। ঘটনাত ইতিমধ্যে এজনৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে। তিনিগৰাকীক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে, কিন্তু এজনক এতিয়াও উদ্ধাৰ কৰিব পৰা নাই। ঘটনা সংঘটিত হোৱাৰ পাছতেই আতংকিত হৈ পৰিছে অঞ্চলবাসী। পাহাৰৰ টিলাত নিৰ্মাণ কৰিছিল এটা বিল্ডিং বা অট্টালিকা, যাৰ ফলতেই ভূমিস্খলন হয় আৰু এই ভূমিস্খলনত পুত যায় পাঁচজনকৈ শ্ৰমিক। কাছাৰৰ লক্ষীপুৰত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। Come on, come on, come on.